পিছত এটা শিক্ষক যেতিয়া অপরাধী হয় সবরেতো লড়া চলি স্টুডেন্ট শিক্ষকে যেতিয়া অপরাধী হয় অভিযুক্ত হয় মানে কেনেকুৱা পৰিবেশ সৃষ্টি হয় কথাটো হল যে সমাজত কিছুমান এনেকুৱা মানুহৰ স্কলন হৈছে যি স্কলনে সমাজখনৰ কাৰণে অত্যন্ত ভয়াবহ ইংগিত দিছে নিশ্চয়কৈ তাৰ কাৰণে চৰকাৰ কঠোৰ হ'ব লাগিব চৰকাৰে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগিব যাতে সেই কঠোৰতা দেখি সেই ধৰণৰ মানুহবিলাকে মনত শংকা আৰম্ভ হয় গতিকে সেই ব্যৱস্থা আমাৰ চৰকাৰে ল'ব লাগিব আৰু আমাৰ কাৰণে দুৰ্ভাগ্যজনক যে আজি শিক্ষক সমাজ বা শিক্ষাৰ লগত জড়িত লোক এই ধৰণৰ অতি নিকৃষ্ট কামত জড়িত হৈছে তাৰ কাৰণে আমি সকলোৱে সামাজিক যে অৱক্ষয় হৈছে সেইটো স্বীকাৰ কৰি ল'ব লাগিব আৰু সামাজিক অৱক্ষৰ পৰা সামাজিক অৱক্ষৰ পৰা উঠিবৰ কাৰণে সমাজখন জাগ্ৰত হ'ব লাগিব এতিয়া সমাজক আহ্বান কৰাৰ বাহিৰে আমাৰ ওচৰত বেলেগ কথা একো নাই সমাজক আহ্বান কৰিব লাগিব আৰু তাৰ লগে লগে চৰকাৰ অত্যন্ত কঠোৰ হ'ব লাগিব এই কথাবিলাকত চৰকাৰে এনেকুৱা ধৰণৰ দৃষ্টান্তমূলক শাস্তি দেখুৱাব লাগিব যাক দেখি হয়তো তেনেকুৱা মানুহবিলাকে ভৱিষ্যতলৈ ভয় খায় চাওক এইটো এতিয়া আইনগতভাৱে কি ধৰণৰ ছেকশ্যন কি কথা আহিব সেইবিলাক পিছত যাব কিন্তু আমি অসমীয়া সমাজখন শিক্ষক এটা পবিত্ৰ বৃত্তি আৰু শিক্ষাৰ লগত জড়িত মানুহক আমি সেই শ্ৰদ্ধাৰে চাওঁ গতিকে এইসকল লোক কেনেকৈ ইমান গৰ্হিত কামত জড়িত হ'ল এই কথাবিলাকো কিন্তু এতিয়া বিশ্লেষণৰ প্ৰয়োজন আৰু মই ভাবোঁ যে চৰকাৰৰ কঠোৰতা আৰু সামাজিক যদি এটা পৰিৱেশ সৃষ্টি হয় যি সামাজিকভাৱে তেওঁলোকৰ ওপৰত মানে খুব বেয়া দৃষ্টি চোৱা আৰম্ভ কৰে যে এনেকুৱা শিক্ষকৰ তেতিয়া দেখিব যে লাহে লাহে এই সমাজৰ পৰিৱৰ্তন নিশ্চয়কৈ পাম।